জনাবলৈ ওলাইছো এক গুৰুত্বপূৰ্ণ খবৰ। ডিব্ৰুগড়ৰ বকুলত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা আৰু দুৰ্ঘটনাত দুজন ব্যক্তি আহত হৈছে আৰু গুৰুতৰভাৱে আহত ব্যক্তি দুগৰাকী বৰ্তমান চিকিৎসাধীন। ডিব্ৰুগড়ৰ বকুলত ভয়ংকৰ পথ দুৰ্ঘটনা ৰাজচক্ৰ বিষয়ে সংঘটিত কৰিলে লুমহৰ খক দুৰ্ঘটনাটো। বিবাহৰ বাবে ছুটিত আহিছিল নাহৰকটীয়াৰ ৰাজচক্ৰ বিষয়া শৰত গগৈয়ে। গাড়ীৰ পৰা উদ্ধাৰ বিয়াৰ কাৰ্ড, ফুলাম গামোচা। নাহৰকটীয়াৰ পৰা ধেমাজি অভিমুখে বিষয়াগৰাকী তীব্ৰ বেগত অহা নম্বৰ প্লেট বিহীন নতুনকৈ ক্ৰয় কৰা এক্স ইউ ভি বাহনখনে মুহতিয়াই নিলে। AS06S5434 নম্বৰৰ পালচাৰ বাইকখনক গাড়ীৰ ভিতৰত সম্পূৰ্ণৰূপে সোমাই যায় দুই আৰোহীৰ লগত বাইকখন। বাইকখনত আৰোহী হিচাপে আছিল মাতৃ আৰু পুত্ৰ। ডিব্ৰুগড় বকপাৰাৰ গুণমণি গগৈ আৰু ৰিকু গগৈ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। লাহোৱাল আৰক্ষীয়ে সংকটজনক অৱস্থাত AMCHলৈ প্ৰেৰণ কৰে। দীৰ্ঘদিন ধৰি অঞ্চলটোৰ ৰাইজে ব্যস্ততাপূৰ্ণ পথটোত গতিৰোধক আৰু যান বাহনৰ গতিবেগ নিয়ন্ত্ৰণৰ বাবে ব্যৱস্থা গ্ৰহণৰ দাবী জনাই আহিছিল যদিও এই ক্ষেত্ৰত প্ৰশাসনে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হৈছে বুলি ৰাইজে অভিযোগ কৰিছে। ডিব্ৰুগড়ৰ পৰা দীপাকৰ দত্ত, ৰিপৰ্ট।